নমস্কাৰ এতিয়া বাতৰি ষ্টুডিঅত মই প্ৰিয়ংকা অসম মিজোৰাম আন্তঃৰাজ্যিক সীমা সমস্যাক লৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে হোটেল তাজ বিভান্তাত প্ৰথমবাৰৰ বাবে মন্ত্ৰী পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হৈছে বুধবাৰে সম্পন্ন উভয় চৰকাৰৰ আমোলা পৰ্যায়ৰ বৈঠক আৰু আজিৰ বৈঠকত উপস্থিত হৈছে মিজোৰামৰ গৃহমন্ত্ৰী লালচাম লিয়ানা বৈঠকত গৃহ ৰাজ্যমন্ত্ৰী লাৰু অকিমাৰু অংশগ্ৰহণ অসম চৰকাৰৰ হৈ উপস্থিত সীমান্ত উন্নয়ন মন্ত্ৰী অতুল বৰা অংশগ্ৰহণ কৰিছে লগতে বৈঠকত অংশ লৈছে উভয় ৰাজ্যৰ শীৰ্ষ আমোলা বিষয়সকল আলোচনা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মিজোৰামৰ তেখেতকো আমি লগ কৰিছোঁ লাষ্ট ভিজিটতো আমি লগ কৰিছোঁ লাষ্ট আমাৰ তাত ভিজিটত লাষ্ট ভিজিটত সভাত আমাৰ এটা সিদ্ধান্ত হৈছিল যে নেক্সট মিটিংখন গুৱাহাটীত হ'ব আৰু মাজতে দুয়োগৰাকী মুখ্যমন্ত্ৰীৰ এক বৈঠক অনুষ্ঠিত হ'ব সেই বৈঠকখন ইতিমধ্যে দিল্লীত হৈ গৈছে ওৱান টু ওৱান টক দুয়োগৰাকী মুখ্যমন্ত্ৰী হৈছে সেই আলোচনাও যথেষ্ট পজিটিভ আছিল আৰু আমি আশা কৰোঁ যে এনেধৰণেৰে ফেজ মেনাৰত আলোচনা কৰিলে নিশ্চয় আমাৰ যিবিলাক ডিফাৰেঞ্চ আছে সেই ডিফাৰেঞ্চবিলাক দূৰ হ'ব আৰু দীৰ্ঘদিনে আমি বৰ্ডাৰ প্ৰব্লেম চল্ভ কৰিবলৈ আমি অসম অৰুণাচল বা অসম মেঘালয়ৰ মিজোৰামৰ দীঘলীয়া দাবী আছিল আগতে মানে পুৰণি দাবীৰ কথা তেওঁলোকৰ আগৰ তেনেকুৱা ক্লেইম নাই গতিকে কথাখিনি আজি আমি জানি লওঁ সেইকাৰণে মেঘালয় অৰুণাচলৰ আৰু মিজোৰামৰ সমস্যাৰ মাজত কিছু পাৰ্থক্য আছে হাগ্ৰামা আৰ এছ নেতাক সাক্ষাৎ কৰাৰ প্ৰসংগত বি পি এফ নেতা দুৰ্গা দাস বৰুৱাই কয় যে মূলতঃ বি টি চি চৰকাৰ গঠনৰ প্ৰচেষ্টা চলাই আছে বি পি এফে আৰু ইয়াৰ অংশ বিশেষ হিচাপে বিজেপি আৰ এছ নেতাক সাক্ষাৎ কৰিব পাৰে আমাৰ সভাপতিয়ে এয়া দলৰ সভাপতি হিচাপে তেওঁৰ কৰ্তৃত্ব বি পি এফ দলেতো যোৱা পাঁচটা বছৰ হাগ্ৰামা মহিলাৰ ডাঙৰীয়াৰ নেতৃত্বত বিজেপিৰ লগতে চৰকাৰ চলালে যোৱা পাঁচ বছৰ আৰু সেই সময়ত নিশ্চয় বিজেপিৰ লগত জড়িত আৰ এছ এছকে ধৰি বিভিন্ন সংগঠনৰ লগত হাগ্ৰামা মহিলাৰে এনেধৰণৰ উঠা বহা কৰিছে আগতে গতিকে সেই সূত্ৰে হাগ্ৰামা মহিলাৰীয়ে তেওঁ চিনাকি বা ভাৰতীয় জনতা পাৰ্টিৰ শীৰ্ষ নেতাই হওক আৰ এছ এছৰ শীৰ্ষ নেতাই হওক তেওঁ লগ পোৱাটো মই ভাবোঁ যে ইমান কিয় মানুহে আচৰিত ধৰণে লৈছে যোৱা পাঁচটা বছৰ ডেৰ বছৰ আগতে পাঁচটা বছৰটো একেলগে আছিল মানুহ মনত ৰখা উচিত ভাৰতীয় জনতা পাৰ্টিৰ যিটো কথা ওলাইছে সেইটো একেবাৰে অসত্য কথা আমাৰ কোনো ফ্লৰতে আলোচনা হোৱা নাই আৰু তেনেধৰণৰ আলোচনা কৰাৰ কাৰণে হাগ্ৰামা মহিলাৰে লগ পাইছে বুলি মই নাভাবোঁ বি পি এফ দলেতো যোৱা পাঁচটা বছৰ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ নেতৃত্বত বিজেপিৰ লগতে চৰকাৰ চলালে যোৱা পাঁচ বছৰ আৰু সেই সময়ত নিশ্চয় বিজেপিৰ লগত জড়িত আৰ এছ এছকে ধৰি বিভিন্ন সংগঠনৰ লগত হাগ্ৰামা মহিলাৰীয়ে এনেধৰণৰ উঠা বহা কৰিছে আগতে গতিকে সেই সূত্ৰে হাগ্ৰামা মহিলাৰীয়ে তেওঁ চিনাকি বা ভাৰতীয় জনতা পাৰ্টিৰ শীৰ্ষ নেতাই হওক আৰ এছ এছৰ শীৰ্ষ নেতাই হওক তেওঁ লগ পোৱাটো মই ভাবোঁ যে ইমান কিয় মানুহে আচৰিত ধৰণে লৈছে যোৱা পাঁচটা বছৰ ডেৰ বছৰ আগতে পাঁচটা বছৰটো একেলগে আছিল মানুহ মনত ৰখা উচিত ভাৰতীয় জনতা পাৰ্টিৰ যিটো কথা ওলাইছে সেইটো একেবাৰে অসত্য কথা আমাৰ কোনো ফ্লৰতে আলোচনা হোৱা নাই আৰু তেনেধৰণৰ আলোচনা কৰাৰ কাৰণে হাগ্ৰামা মহিলাৰে লগ পাই ইফালে আজি গুৱাহাটীত পদযাত্ৰা প্ৰদেশ কংগ্ৰেছৰ অসম প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ নেতৃত্বত ওলোৱা হৈছে পদযাত্ৰা সোণাৰাম খেলপথাৰৰ পৰা চানমাৰী খেলপথাৰলৈ ভাৰত জোৰ কাৰ্যসূচী লোৱা হৈছিল পদযাত্ৰাত প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ভূপেন বৰাৰ লগতে কেইবাগৰাকীও সাংসদ বিধায়কে অংশ লয় देखिए मैं तो पहले ही कहना चाहूंगा कि एक पहले ही बहुत बड़ी गलती हो गई थी हम सबों से कि इसके साथ अलायंस कर लिया इसके ऊपर भरोसा कर लिया लेकिन ये महाजोट में रहकर बीजेपी का काम रखा था उनका एजेंट के रूप में काम कर रहे थे अजमल जी आपने देखा चुनाव के दौरान उनने हमारा सबसे बड़ी बात है इस आसाम की जो
प्राइड है, इस आसाम का सबसे सीक्रेट चीज है, जो आसाम की सबसे बड़ी चीज है वो हमारा गमछा है। चुनाव के अंदर उनका लड़का गमछा फेंक देता है, चुनाव के अंदर बड़ी बड़ी दूसरी बीजेपी की बातें करने लग जाते हैं। तो ये एक बहुत बड़ा धोखा उन्होंने आसाम की जनता को दिया है, कांग्रेस पार्टी को दिया है, महाजोट को दिया है। अब वो सही जगह जाके बैठ गया है, अब वो सही जगह पर है, बीजेपी के गोदी में बैठा हुआ है, अमित शाह की गोदी में बैठा हुआ है। उसने अपने सारे फाउंडेशन के केस, सीबीआई के केस, ईडी के केस बंद करवा दिए हैं, अगर के पेड़ खरीद लिए हैं, उसको पूरा व्यापार अच्छा चल रहा है, बिजनेस अच्छा चल रहा है। अब वो सही जगह पर है, वहीं रहिए। हमें हमारी पार्टी के अंदर, हमारे महाजोट के अंदर उसकी कोई जगह नहीं है। यूपीए में नहीं है, अब यूपीए नहीं है। मैं अखिल भारतीय कांग्रेस कमेटी का ৰাজমল ডাঙৰিয়াই আমাৰ পদযাত্ৰা হোৱাৰ আগলৈকে ধুবুৰীত একেৰাহে ইমান দিন থকা নাছিল। ভূপেন বৰাই যেতিয়া ধুবুৰীত গৈ পালে, এতিয়া ৰাজমল ডাঙৰিয়া ধুবুৰীৰ পৰা ওলাব নোৱাৰা হ'ল। তেওঁ নিজৰ ভৱিষ্যত চিন্তা কৰক, কংগ্ৰেছে নিজৰ ভৱিষ্যত কংগ্ৰেছে বনাই আছে। আৰু মই আজি অসমৰ ৰাইজক কৈছোঁ, ৰাজমল ডাঙৰিয়াৰ সাম্প্ৰদায়িক ৰাজনীতি, বিজেপি আৰ এছ এছৰ সাম্প্ৰদায়িক ৰাজনীতি, অসমৰ মাটিৰ পৰা সিপাৰ লোকলৈকে শান্ত নহওঁ। মানে ৰাজমলে ভয় খাইছে ভাৰতৰ যাত্ৰাক লৈ, অসমৰ মাটিৰ পৰা এ আই ডি এফ বিজেপিৰ সিপা উভালিব নোৱাৰালৈকে কংগ্ৰেছ শান্ত নহয়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত গঁড়ৰ তয়াময়া যুঁজ, প্ৰভুত্ব বিস্তাৰৰ বাবে যুঁজত নামি পৰিছে দুটাকৈ মতা গঁড়। আৰু গঁড়ৰ যুঁজৰ এই ৰোমাঞ্চক দৃশ্য বাগৰি বনাঞ্চলৰ ডোঙা দৰ্শন চূড়াৰ পৰা প্ৰত্যক্ষ কৰি অভিভূত হৈছে পৰ্যটকসকল। এনেদৰে যুঁজত নামি পৰিছে দুটাকৈ গড়ে আৰু এই দৃশ্য উপভোগ কৰিছে পৰ্যটকসকলে। দুটা গড়ৰ তয়াময়া যুঁজ কাজিৰঙা পাগৰি বনাঞ্চলত এনেদৰে দেখা গৈছে গড়ৰ যুঁজ। কাছাৰৰ সোণাই দুই শিক্ষকক আটক কৰা হৈছে। মাদ্ৰাছাত জেহাদীৰ শিক্ষা দিয়াৰ অভিযোগত আটক কৰা হৈছে দুজন শিক্ষকক। প্ৰধান শিক্ষক আব্দুল হুছেইন আৰু সহকাৰী শিক্ষক দিলৱাৰ হুছেইনক আটক কৰা হৈছে। সোণাইৰ স্বাধীন বজাৰ ইছলামীয়া মাদ্ৰাছাৰ শিক্ষক আছিল দুয়ো। মাদ্ৰাছাখনৰ এজন ছাত্ৰৰ অভিভাৱকৰ অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে আটক কৰিছে দুয়োগৰাকী শিক্ষকক। সম্প্ৰতি শিলচৰ সদৰ থানাত দুয়োকে সোধা পোছা অব্যাহত ৰাখিছে। ২০২৪ নিৰ্বাচনৰ পূৰ্বে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে গৰম কৰি তুলিছে এইটো ৰাজ্যৰ ৰাজনীতি। বিজেপি যোগ দিব নেকি হাগ্ৰামা মহিলাৰীয়ে? কেইখনমান বিশেষ ফটোক লৈ এতিয়া গৰম হৈ পৰিছে বড়োলেণ্ডৰ ৰাজনীতি। বিগত 14 দিনে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী আছে দিল্লীত, আৰু দিল্লীত বি এল সন্তোষৰ লগতে বহু জ্যেষ্ঠ নেতাকো সাক্ষাৎ কৰিছে হাগ্ৰামা মহিলাৰে। আৰ এছ এছৰ শীৰ্ষ পৰ্যায়ৰ নেতা ইন্দ্ৰেশ কুমাৰকো সাক্ষাৎ কৰিছে হাগ্ৰামা মহিলাৰে। সাক্ষাৎ কৰিছে বিজেপিৰ আৰ এছ এছৰ প্ৰভাৰী পৱন কুমাৰকো। হাগ্ৰামা মহিলাৰীয়ে বিজেপিত যোগ দিব নেকি এই লৈ চলিছে এতিয়া বিশেষ চৰ্চা। ৰাজনৈতিক মহলত বিশেষ চৰ্চা চলিবলৈ পোৱা গৈছে এই কথা লৈ পেলাই, কাৰণ কেইবাদিনো ধৰি আজি হাগ্ৰামা মহিলাৰী দিল্লীত বাহৰ পাতি আছে, আৰু তাকে লৈ এতিয়া কেইবাগৰাকীও আৰ এছ নেতাক লগ ধৰিছে, বিজেষ্ঠ বিষয়াক লগ ধৰিছে হাগ্ৰামা মহিলাৰী, আৰু তাকে লৈ এতিয়া বিশেষ চৰ্চিত হৈ পৰিছে। 14 দিনে হাগ্ৰামা মহিলাৰীয়ে দিল্লীত লগ ধৰিছে কেইবাগৰাকীও আৰ এছ এছৰ জ্যেষ্ঠ নেতাক, বহুকেইগৰাকী বিজেপিৰ জ্যেষ্ঠ নেতাকো সাক্ষাৎ কৰিছে হাগ্ৰামা মহিলাৰীয়ে, আৰু ইয়াকে লৈ এতিয়া বিশেষ চৰ্চা দেখিবলৈ পোৱা গৈছে।
বিজেপিৰ হাগ্ৰামা মহিলাৰ মিত্ৰতা সন্দৰ্ভত প্ৰমোদ বৰৰ প্ৰতিক্ৰিয়া ইউ পি পি এলৰ সৈতে দৰদাম কৰাক লৈও প্ৰতিক্ৰিয়া হাগ্ৰামাই দৰদাম কৰে মিত্ৰতা কৰে কাজিয়া কৰে তেওঁৰ কথা হাগ্ৰামাৰ বাবে সকলো ৰাস্তাই খোলা আছে মঙলদৈ আৰু কোকৰাঝাৰ সমষ্টিক লৈ দৰদাম কৰিব এতিয়া হাগ্ৰামাই মই শুভেচ্ছা জনাইছোঁ বি পি এফক বাৰ্গেনিং কৰক পাৰ্টি আছে যেতিয়া বাৰ্গেনিংটো কৰিবই লাগিব বাৰ্গেনিং কৰি থাকে লগ লাগি থাকে কাজিয়া কৰি থাকে সেইটো বি পি এফৰ কথা যে মই শুভেচ্ছা জনাইছোঁ গোটেই দৰ্জাই খোলা আছে কাজিয়া কৰিবলৈ দৰ্জা খোলা আছে মৰম কৰিবলৈ দৰ্জা খুলি আছে বাৰ্গেনিং কৰিবলৈ খোলা আছে তেখেতসকলৰ বাৰ্গেনিং কৰাটো একচেপ্ট কৰোঁ না নকৰোঁ সেইটো পিছতে ঠিক কৰা হ'ব বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীক বিজেপিয়ে আগৰ দুৰ্নীতি কেলেংকাৰী সন্দৰ্ভত ব্লেকমেইলিং কৰিব পাৰে ভয়ত তেওঁ আৰ এছ বিজেপি শৰণাপন্ন হ'ব পাৰে নিৰ্বাচনত আমাৰ যিটো মহাজোঁট হৈছিল অসমত তাত বিপিএফ আমাৰ লগত আছিল এতিয়া যদি তেওঁলোকে আকৌ বিজেপিৰ ওচৰত ক্ষীণত কৰে তেওঁলোকৰ নিজস্ব কথা আমিতো কোনো দলক ধৰি ৰাখিব নোৱাৰোঁ আৰু যিহেতু অসমত মহাজোঁট ভংগ হ'ল ইতিমধ্যে গতিকে মহাজোঁট ভংগ হোৱাৰ লগে লগে সেই সমীকৰণ আৰু নাই এতিয়া অনাগত দিনত কোন কোন দল কেনেকৈ একত্ৰিত হ'ব কেনেকৈ বিজেপিক ৰুধিবলৈ নৰকুশল হ'ব সেইটো সময়ত গম পোৱা যাব এতিয়া বি পি এফে তেওঁলোকে যি সিদ্ধান্ত লয় তেওঁলোকৰ দলৰ কথা তাত আমি একো ক'ব নোৱাৰোঁ বিজেপিত যোগদান নকৰে হাগ্ৰামা মহিলাৰী আৰ এছ আৰু বিজেপিৰ শৰণাপন্ন হোৱা নাই হাগ্ৰামা বি পি এফৰ জ্যেষ্ঠ নেত্ৰী তথা প্ৰাক্তন কেবিনেট মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ কৰিছে এই মন্তব্য ৰাইজৰ উন্নয়নৰ বাবেহে আৰ এছ আৰু বিজেপিয়ে যোগাযোগ কৰিছে বুলি মন্তব্য কৰিছে প্ৰমীলা ৰাণী ব্ৰহ্মই বিজেপিত যোগদান নকৰে বি পি এফৰ লিডাৰ হৈ আছে তেওঁ বি পি এফৰ লিডাৰ হৈয়ে থাকিব যোগদান নকৰে সেইটো আমাৰো বিশ্বাস আছে আমাৰ সকলোৰে তেওঁৰ প্ৰতি বিশ্বাস আছে নহ'লে তেওঁ মানে আগতেই যাব পাৰিলে হয় কিন্তু তেওঁ দলটোক এৰি নাযায় সেইটো আমাৰ বিশ্বাস আছে কিন্তু ৰাইজৰ মাজত থাকি পেলাই তেওঁ থিৰেদে থাকিব পৰা নাই কিবা ব্যৱস্থা পৰিৱৰ্তন বেলেগ ধৰণৰ ব্যৱস্থা হয় নেকি সেইটো চিন্তা কৰি বা প্ৰমোদ বৰাই ভালকৈ চৰকাৰ পাতক সেইটো চিন্তা কৰি পেলাই তেওঁ দিল্লীৰ লিডাৰসকলৰ লগত মানে আলোচনা কৰাটো ময়ো গুণুখানাকৈ শুনিছোঁ কিন্তু ডাইৰেক্টলি তেওঁৰ মুখৰ পৰা মই শুনা নাই বিটিচিখন পুনৰ শক্তিশালী কৰিবৰ কাৰণে বিটিচিত ক্ষিপ্ৰতাৰে উন্নয়নৰ কাম কাজটো আকৌ চলাবৰ কাৰণে এতিয়া বি পি এফ দলকে নতুনকৈ ৰাইজৰ মাজত পুনৰ চিন্তা চৰ্চা কৰি পেলাই এই দলটোকে ক্ষমতাত আনিবৰ কাৰণে শক্তিশালীভাৱে কাম কৰিবৰ কাৰণে এই মানে পৰ্যায়ত লৈ যাবৰ কাৰণে এতিয়া বি পি এফৰ লগত যিহেতু আকৌ ঘূৰি আহিছে গতিকে ৰাজনৈতিকভাৱে পুনৰ বিচাৰ আৰু ৰাজনৈতিকভাৱে এটা বি পি এফৰ প্ৰতি মানে বিশ্বাস আস্থা বেছিকৈ জন্মাটো আমি দেখা পাইছোঁ গতিকে অহা এম পি ইলেকশ্যনত বি পি এফ দলে কেণ্ডিডেট দিয়াটো স্বাভাৱিক আৰ এছ নেতা ইন্দ্ৰেশ কুমাৰক হাগ্ৰামাই সাক্ষাৎ কৰাক লৈ বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াৰ প্ৰতিক্ৰিয়া এই সাক্ষাতত কোনো ৰাজনৈতিক উদ্দেশ্য নাই বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে মই মোৰ মতে এইটো আমাৰ আমাৰ হাতত কোনো ধৰণৰ তেনেকুৱা তথ্য নাই কিন্তু কথাটো হ'ল এনেকুৱা ধৰণৰ যে আমাৰ তেখেতে যিজন নেতা যিজন ব্যক্তিক লগ কৰিছে আৰ এছ এছৰ তেওঁ এজন স্বনামধন্য ব্যক্তি হয় তেওঁ ভাৰতবৰ্ষৰ ইমূৰৰ পৰা সিমূৰত তেওঁ অকল ভাৰতবৰ্ষই নহয় তেওঁ অন্য দেশৰতো তেওঁৰ যথেষ্টখিনি সামাজিক কাম কৰি আহিছে যি আমাৰ যিজন ব্যক্তি ইন্দ্ৰজিৎক তেওঁ যি লগ কৰিছে মই ভিজুৱেলচ পাইছোঁ ইন্দ্ৰজিৎক অকল হাগ্ৰামা মহিলাৰে নহয় দেশৰ বিভিন্নজন ব্যক্তিয়ে লগ কৰে যে দেখিছোঁ যে তেওঁক ভাৰতবৰ্ষৰ বিভিন্নজন ব্যক্তিয়ে লগ কৰে আৰু হাগ্ৰামা মহিলাৰে সেই অৰ্থটো লগ কৰিব পাৰে তেওঁ এজন যিহেতু স্বনামধন্য ব্যক্তি হয় বি এল সন্তোষজীক লগ কৰাটো মই জ্ঞাত নহয় একচুৱেলি চ' লগ কৰিব পাৰি ভাৰতীয় জনতা পাৰ্টীৰ তেওঁ এজন জ্যেষ্ঠ নেতা হয় মহানগৰীত গণপ্ৰহাৰৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে ফটাকী লাম্বাৰীৰ আদা গুনামত গণপ্ৰহাৰত প্ৰাণ গৈছে এজন লোকৰ গণপ্ৰহাৰত নিহত যুৱকজন হৈছে সুনীল শৰ্মা প্ৰথমে চুৰিৰে আক্ৰমণ কৰাৰ পিছত গণপ্ৰহাৰ কৰা হয় সুনীল শৰ্মাৰ ওপৰত মোবাইল চুৰিৰ সন্দেহত যুৱকজনক গণপ্ৰহাৰ কৰে একাংশ লোকে আজি পুৱা তিনিশা সংঘটিত হৈছে ঘটনাটো আৰক্ষীয়ে যুৱকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰায় যদিও হস্পিটেলতে মৃত্যু হয় যুৱকজনৰ ঘটনা সন্দৰ্ভত এঘাৰজন লোকক আটক কৰিছে আৰক্ষীয়ে
দিল্লীর মেহরলি শ্রদ্ধা ওয়াকারর হত্যাক লয় অব্যাহত আছে চাঞ্চল্য ১৮ মে নিশা ৮-৯ বজার ভিতর শ্রদ্ধাক করেছিল হত্যা শ্রদ্ধার মোবাইল ওএলএক্সত বিক্রি করেছিল আফতাবে আর এটিয়ালেকে উদ্ধার হওয়া নাই কিন্তু শ্রদ্ধার ছিন্নমুণ্ড মোবাইল আর চুরিখন আরক্ষী ইতিমধ্যে মেহরলির বনাঞ্চলের পর উদ্ধার করেছে শ্রদ্ধার ১৩টা দেহর অঙ্গ শ্রদ্ধাক হত্যা করার পিছতে বাথরুমত চোকা অস্ত্রে কাটিছিল মৃতদেহ আফতাবে ২০,০০০ অধিক লিটার পানি ব্যবহার করেছিল আরক্ষীর তথ্য অনুসরি মৃতদেহ কটার সময় বহু পরিমাণে পানি ব্যবহার করেছিল সতরপুরের ফ্লেটত ফরেন্সিকর দলে চলাইছিল অভিযান আফতাবর পাকঘর তেজর চেকুরা উদ্ধার করেছে ফরেন্সিকর দলে বিছনাত ডিঙি চেপি শ্রদ্ধাক হত্যা করেছিল আফতাবে আরক্ষীয়ে নার্কোস টেস্ট করব এটি আফতাবক আর ইতিমধ্যে আদালতে নার্কো টেস্ট করবলে আরক্ষীক দিছে অনুমতি শ্রদ্ধার তথ্য অনুসরি অক্টোবর দিল্লীত আরক্ষীয়ে জেরা চলাইছিল আফতাবক আর দিল্লীর ঘরের কাজিয়া করে শ্রদ্ধা উলাই গেছিল বলে মন্তব্য করেছে আফতাবে শ্রদ্ধার সন্দর্ভত আরক্ষীক সহযোগিতার অভিনয় করেছিল আফতাবে তথ্য অনুসরি ভাসাই নামৰ এখন বাৰত মদ্যপান কৰিছিল আফতাবে আৰু তেতিয়া সুৰাসক্ত অৱস্থাত আফতাবে শ্ৰদ্ধা হত্যাকাণ্ড সন্দৰ্ভত খুলিছিল মুখ তিনি নৱেম্বৰত আৰক্ষীয়ে সোধা পোছা কৰাৰ এদিন পিছতে মুম্বাই এৰিছিল আফতাবে শিপাজাৰৰ হাতঘৰীয়াৰ দুটি শিশুৰ কৰুণ কাহিনী পখিলা খেতাৰ বয়সতে অনাংক্ষিতভাৱে দুৰ্যোগ নামি আহিছে দুয়োৰে জীৱনলৈ নামি আহিছে ন মাহ পূৰ্বে মাতৃক হেৰুওৱাৰ পিছতে মঙলবাৰে পিতৃয়েও মৃত্যুক আঁকোৱালি লয় আৰু ফলত জীৱনৰ কোমলীয়া বয়সতে এতিয়া ঘাত মাউৰা হৈ পৰিছে ভৃগু কুমাৰ নাথ আৰু ভগ্নী নন্দিতা দেৱী ভৃগু হৈছে সপ্তম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ আৰু নন্দিতা পঢ়ি আছে প্ৰথম শ্ৰেণীতহে উল্লেখ্য যে মাতৃ হিমানী দেৱী চলিত বৰ্ষৰ জানুৱাৰীত মৃত্যু হোৱাৰ পিছত পিতৃ কৰুণা নাথৰ তত্বাৱধানতে জীৱন পাৰ কৰিছিল দুয়ো কণমানিয়ে কিন্তু এতিয়া পিতৃকো হেৰুৱাবলগীয়া হোৱাত দিশহাৰা হৈ পৰিছে এই শিশু দুটি আনহাতে শিশুৰ সাৰথি একমাত্ৰ বৃদ্ধা আইতাকো বৰ্তমান শয্যাশায়ী শিশু দুটিৰ জীৱনৰ নিৰাপত্তাৰ বাবে এতিয়া চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিছে এতিয়া স্থানীয় লোকে